এটা চিকিৎসক সলনি হৈছে, নাহেই নহয়, আহে জানো? তাৰপিছত য়োগীসকলৰ মনত ইমান বেছি নেগেটিভিটি বেছি সময় লৈ থাকিব নোৱাৰে। এনেকুৱা লাগে যে নাই নোৱাৰো আৰু, বাবাক দি দিওঁ, মই ইমিডিয়েটলি চিঠি লিখিব লাগে, বাবা এতিয়া বহুত চলিছে মনত, মই পৰা নাই বাবা, মই কি কৰোঁ, মই সোমাই গৈছো নেকি এইটো বিষয়ত, বাবা মই ইয়াৰ পৰা উদ্ধাৰ কৰা, মই মোৰ বিষয় নহয় এইবিলাক। আমাৰ কাম হৈছে নাকত উদ্দীপ কল্যাণ কৰিব লাগিব। যদি এজনৰ সন্মুখতে ৰখি দিওঁ, টাইম ৱেষ্ট হয়নে? আৰু এটা কথা, কিন্তু আমি ব্ৰাহ্মণ সদায় এলাৰ্ট থাকিব লাগে, আনৰ নেগেটিভিটিয়ে যেন আমাক টাচ কৰিব নোৱাৰে। দে এতিয়া কিন্তু নেগেটিভিটিৰ আত্মা বহুত বেছি, নতুন আহিব ন এতিয়া বহুত, সেইসকল সেই লৌকিকৰ পৰা আহিব, তেওঁলোকক পৰাপক্ষত যিমান পাৰি যোগ্যত্ব স্থিতিৰে আত্মিক স্থিতিৰে তেওঁলোকক আমি তেওঁলোকক পাৱাৰ দিব লাগিব। এনেকুৱা নহয় কোনোবা বহুত নেগেটিভ আত্মা আহি গ'ল, তেওঁ আহি যোৱাৰ লগে লগে আমি হলচল হৈ গ'লোঁ, এনেকুৱা হ'লে কেনেকৈ হ'ব? আমি তেওঁক পাৱাৰ দিব লাগিব, তেওঁক আমাৰ নিচিনা বনাব লাগিব। কামেই সেইটো আমাৰ আচলতে, নাৰছে নাৰায়ণ, নাৰীছে লক্ষ্মী, কোনে বনাব? আমি আমাক বনাব লাগিব, বেলেগক বনাবলৈ বাবাইটো মডেল দিয়ে দিলে। ৰেছপনচিবিলিটি, দায়িত্বটো, যজ্ঞৰ প্ৰতি দায়িত্ব সেইটো, তাৰ যজ্ঞৰ প্ৰতি দায়িত্বটো সেইটো, বাকীটো আৰু চব চলি যাব। স্থূলততো চব, এটা ঘৰ পামেই বহিবলৈ, চকী দুখন পামেই নহয় জানো, স্থান পামেই, কিন্তু সেৱা ইয়াৰ পৰা পূৰ্ণদমত চলিব লাগিব, সৎসেৱা। বাবাই ক'লে যে মনুষ্যই এয়া একোৱেই নাজানে, এনেই মিছাকৈ কৈ দিলে যে লাখ লাখ বছৰৰ চক্ৰ, লাখ লাখ বছৰৰ কথা হ'লে তেতিয়া জিৰণি পাব নোৱাৰে, জিৰণি পোৱা মুস্কিল হৈ যাব। তোমালোকে জিৰণি পোৱা তাক কোৱা হয় শান্তিৰ ঘৰ, নিৰাকাৰী সৃষ্টি, এয়া হ'ল স্থূল মৰমৰ ঘৰ, সেয়া হ'ল মূল মৰমৰ ঘৰ। আত্মা হৈছে একেবাৰে সৰু ৰকেট, তাতকৈ বেগত দৌৰোতা আৰু কোনো নাই। আত্মাটো সকলোতকৈ বেগী, এক ছেকেণ্ডত শৰীৰ এৰিলে আৰু দৌৰিলে অন্য শৰীৰটো তৈয়াৰ হৈ থাকে। ড্ৰামা অনুসৰি নিৰ্দিষ্ট সময়ত আত্মা যাব লাগে, ড্ৰামাখন কিমান সঠিক এই ক্ষেত্ৰত কোনো খুঁত নাই, এয়া তোমালোকে জানা। পিতাও ড্ৰামা অনুসৰি একেবাৰে সঠিক সময়ত আহে, এক ছেকেণ্ডৰো পাৰ্থক্য থাকিব নোৱাৰে। কেনেকৈ জনা যায় যে এওঁৰ শৰীৰত পিতা ভগৱান আছে? গম পোৱা গৈছিল জানো, ইমান মিলিজুলি বাবা আছিলে, প্ৰতিটো কৰ্ম কৰিছিল তেওঁ, কিমান বয়সলৈকে নহয় জানো, ব্ৰহ্মা বাবাই কিমান বয়সলৈকে কৰ্ম কৰিছে, একেলগে ৰুটি বেলাৰ পৰা লৈ, আধা মৰাৰ পৰা লৈ, ফুলনিত পানী পান্দিয়াৰ পৰা লৈ চব কৰিছিল। গতিকে তেওঁ বাবাই সেইটোৱে কৈছে, পৰমাত্মাই গম পালা জানো এওঁৰ শৰীৰত যে ভগৱান আছে? গম নাপালোঁ, আমি গমেই নাপালোঁ। গতিকে বাবাই কৈছে, মই শিৱ, যেতিয়া জ্ঞান দিয়ে সন্তানসকলক বহি বুজাই শিৱৰাত্ৰিও পালন কৰে, মই শিৱ কেতিয়া কেনেকৈ আহোঁ সেয়া তোমালোকেতো গম নোপোৱা। শিৱৰাত্ৰি কৃষ্ণৰাত্ৰি পালন কৰে, ৰামৰ পালন নকৰে, কিয়নো পাৰ্থক্য আহি গ'ল নহয়, শিৱৰাত্ৰিৰ লগতে শ্ৰীকৃষ্ণ ৰাতি পালন কৰে, কিন্তু একোৱেই নাজানে, এয়া হৈয়ে আসুৰি ৰাৱণ ৰাজ্য, এয়া বুজিবলগীয়া কথা। এওঁটো হ'ল বাবা, বৃদ্ধ লোকক বাবা বুলি কোৱা হয়, শিশুক বাবা বোলা নহয়, কিছুমান সৰু শিশুকো স্নেহৰে বাবা বুলি কৈ দিয়ে, সেয়েহে তেওঁলোকেও শ্ৰীকৃষ্ণৰ স্নেহৰে কৈ দিছে। বাবা বুলিতো তেতিয়া কোৱা হয় যেতিয়া ডাঙৰ হয় আৰু পাছত সন্তান জন্ম দিয়ে। শ্ৰীকৃষ্ণ নিজেই ৰাজকুমাৰ, তেওঁৰ সন্তান ক'ৰ পৰা আহিল? পিতাই কয়ে, মই বৃদ্ধ শৰীৰত আহোঁ, শাস্ত্ৰটো আছে, কিন্তু শাস্ত্ৰৰ সকলো কথা সঠিক নহয়, কোনোবাটো কথা ঠিক, ব্ৰহ্মাৰ আয়ুস মানে প্ৰজাপিতা ব্ৰহ্মাৰ আয়ুস বুলি কোৱা হ'ব, সেয়াটো নিশ্চয় এই সময়ত হ'ব, ব্ৰহ্মাৰ আয়ুস মৃত্যুলোকত শেষ হ'ব, এয়া কোনো অমৰ লোক নহয়, ইয়াক কোৱা হয় পুৰুষোত্তম সংগম যুগ, এয়া তোমালোক সন্তানসকলৰ বাহিৰে আন কাৰো বুদ্ধিত থাকিবই নোৱাৰে। পিতাই বহি শুনোৱাই, মৰমৰ সন্তানসকল, তোমালোকে নিজৰ জন্মৰ বিষয়ে নাজানা, মই কওঁ যে তোমালোকে 84 জন্ম পোৱা, কেনেকৈ পোৱা সেয়াও তোমালোকে গম পাই গৈছা, প্ৰতিটো যুগৰ আয়ু 1250 বছৰ, আৰু ইমান ইমান জন্ম লোৱা, 84 জন্মৰ হিচাপ আছে নহয়, 84 লাখৰটো হিচাপ থাকিবই নোৱাৰে, ইয়াকে কোৱা হয় 84 চক্ৰ, 84 লাখৰটো কথা স্মৃতিলৈ নাহিবই, ইয়াত কিমান সীমাহীন দুখ, কেনেকুৱা দুখ দিওঁতা সন্তান জন্ম হৈ থাকে, ইয়াকে কোৱা হয় ৰৌৰৱ নৰক, একেবাৰে সৃষ্টি। তোমালোক সন্তানসকলে জানা
এতিয়া আমি নতুন সৃষ্টিলৈ যাবলৈ প্ৰস্তুতি চলাই আছো। পাপ খণ্ডন হৈ গলে তেতিয়া আমি পুণ্যাত্মা হৈ যাওঁ, তেতিয়া আমি পুণ্য আত্মা হ'ম। কেতিয়া হ'ম? পাপ খণ্ডন হ'ব লাগিব। পাপ মানেনো কি আৰু? এটা চিন্তনৰ সলনি। ইমান দিন যি কৰি আছিলো সেয়া মোৰ সংস্কাৰ নহয়। পাপ, পাপৰ পৰা পুণ্যলৈ অহা ছেকেণ্ডৰ ফৰ্মুলাটোৱে হৈছে যে মই আত্মা। মই আত্মা বুলি যে নিজকে ইয়াত দেখিম, মোৰ তৃতীয় নেত্ৰ জাগ্ৰত হৈ গ'ল, সাতটা গুণৰে একদম ভৰপূৰ্তিৰ বিৰাই মোৰ আত্মা জ্বলন্ত প্ৰকাশময় হ'বলৈ আৰম্ভ কৰিছে, অষ্ট গুণ মোৰ ইমিডিয়েটলি নিজে নিজে আহিব, আহিবনে নাই? যেতিয়া আত্মা বুলি ভাবিম, সাত গুণ অষ্ট শক্তি নিজে নিজে আহিব, আহি যাব। তেতিয়া আমি স্বধৰ্মত স্থিত হ'ম, নিজৰ যেতিয়া ৰূপত আহিম। এতিয়া চাপোজ মই যদি কওঁ মই মহিলা, মহিলাৰ গুণবিলাক আহিবনে মোলে? আহিব ন? মই পুৰুষ, মই DC, মই পুলিচ, পুলিচ বুলি কোৱালৈকে সি নিজৰ একদম আহি যাব ন? একেদৰে মই আত্মা মানে সাত গুণস্থ শক্তি আহি গ'ল, মই আত্মা, মই আত্মা। সেইবাবে শুই উঠিয়ে প্ৰথমতেই ক'ব মই আত্মা, মই আত্মা, আত্মা। লাহে লাহে আপুনি দেখিব আপোনাৰ সন্মুখত এখন আত্মাৰ নগৰী আপুনি দেখিব, একদম সূক্ষ্ম সূক্ষ্ম আত্মা আপোনাৰ চকুৰ সন্মুখত। মই আত্মা, মই আত্মা, সকলো আত্মা ঘৰত শুই আছে, ঘৰৰ সকলো আত্মা, সকলোৱে কল্যাণকাৰী, সকলোৱে সৌভাগ্যশালী, ভাগ্যশালী, নিৰাকাৰ প্ৰমিতা পৰমাত্মাৰ সন্তান। মই আত্মা, মই আত্মা, আত্মা। পানী গিলাচ খাওঁতেও মই আত্মা, আত্মা, আত্মা। এই পাঠটো ক্লিয়াৰ কৰক, কিন্তু এতিয়া সময় হৈছে আত্মাৰ পাঠ ক্লিয়াৰ কৰা, নহ'লে আমাৰ দেহভান থাকে। যোৱাকালি দেহভানৰ ওপৰত মৌলি আছিল। দেহভান থাকিলে আমাৰ কি হয়, ক'ৰবাত যদি অকণমানো আছে নহয়, সি আমাক টানে টানে, বহুত মানে আমাৰ পৰম ইন্দ্ৰিয় মানে আমাক টানিবলৈ আৰম্ভ কৰে। সেইবাবে আত্মা, আত্মা, মই আত্মা, মই আত্মা, মই সাত গুণৰে সমৃদ্ধ, মই অষ্ট গুণৰ অধিকাৰী, মই দেৱ দেৱতা, মই। এইটো আপুনি 21 দিন আত্মা, আত্মা ৰাতিপুৱা কৈ চাওকচোন, শুই উঠিয়ে প্ৰথম বাক্য মই আত্মা। মই শক্তিশালী, জ্ঞানস্বৰূপ, প্ৰেমস্বৰূপ, আনন্দ সুখ, শান্তি, পবিত্ৰ, সৌভাগ্যশালী, ভাগ্যশালী, সন্তুষ্টতা মোৰত, সফলতা মোৰত, মোৰ দৰে আৰু ভাগ্যশালী পৃথিৱীত কোনো নাই, মই আত্মা। দিনটো আপোনাৰ বেলেগ যাব, অন্য মনস্কতা আহিব, যিবিলাক বিষয়ত বেছিকে লাগি থাকো সেইবিলাকলৈ টেনশ্যন, ডিষ্ট্ৰেকশ্যন আহিব, ভাল নালাগিব। লাহে লাহে যিবিলাক কথাই আমাক খুব টানা জোৰা কৰে সেইবিলাকো লাহে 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 আমাৰ নোহোৱা হ'ব। আৰু আত্মিক ভানটো আনিবলৈ খুব সহজ, 21 দিন কণ্টিনিউ কৰাৰ পিছত আমাৰ আত্মিক ভানটো আহিবলৈ আৰম্ভ কৰে। তেতিয়া আমি সকলোকে দেখিলেও সেই আত্মা আমি কপালত দেখিম, আত্মা, তেওঁ আত্মা, তেওঁ আত্মা, সকলো আত্মা, সকলো আত্মা, এই ভাৱটো আহি যায়। গতিকে বাবাই কৈছে যে ইজনে সিজনৰ ওপৰত কাম কটাৰি চলোৱা এয়া আদিমধ্য অন্ত দুখ দিয়া। এতিয়া এই ৰাৱণ ৰাজ্য পূৰা হ'ল, এতিয়া হ'ল কলিযুগৰ অন্ত, এয়া অন্তিম মহাভাৰতৰ যুদ্ধ, পাছত কোনো যুদ্ধ আদি নহ'বই, তাত কোনো যজ্ঞ ৰচনা কৰা নহয়। যেতিয়া যজ্ঞ ৰচনা কৰে তেতিয়া অগ্নি প্ৰজ্বলিত কৰে, সন্তানসকলে নিজৰ পুৰণি সামগ্ৰী সকলো চোৱাহা কৰি দিয়ে। এতিয়া পিতাই বুজাইছে এয়া হৈছে ৰুদ্ৰ জ্ঞান যজ্ঞ, ৰুদ্ৰ বুলি শিৱক কোৱা হয়, ৰুদ্ৰমালা বুলি নকয় জানো, নিবৃত্তি মাৰ্গৰ সকলোৱে প্ৰবৃত্তি মাৰ্গৰ নীতি নিয়ম একোৱেই নাজানে। গতিকে বাবাই কৈছে যে আমি কোন মাৰ্গৰ, তেওঁলোকতো ঘৰ সংসাৰ এৰি জংঘললৈ গুচি যায়, নামেই হ'ল সন্যাস, কিহৰ সন্যাস, ঘৰ সংসাৰ খালী হাতে ওলাই যায়। প্ৰথমটো গুৰুসকলে বহুত পৰীক্ষা লয়, কাম কৰোৱাই, প্ৰথমতে ভিক্ষাত কেৱল আটা লৈছিল, ৰন্ধা খাদ্য লোৱা নাছিল, নাছিল, তেওঁলোক জংঘলতে থাকিব লাগিছিল, তাত হয়নে বাৰু? এতিয়া মই কাৰ সন্তান সেইটো মই প্ৰথমতে স্মৃতিলৈ আনিব লাগিব। মই যদি কনফিউজ হৈ যাওঁ, মই মানুহ, মই অমুক, মোৰ পদ পজিশ্যন তমুক, মোৰ নাম এইটো, মোৰ ইমান সম্পত্তি আছে, মই অমুক চাকৰি কৰোঁ, বা মোৰ ইত্যাদি ইত্যাদি পৰিচয় আছে, এই পৰিচয় যদি ফটককৈ মনলৈ আনো, তেতিয়াহ'লে আমি কিন্তু পৰমাত্মা ঈশ্বৰক কিন্তু স্মৰণলৈ আনিব নোৱাৰিম, হয়নে? সেইবোৰ কাৰ হয়? পদ, পজিশ্যন, সা সম্পত্তি, টকা পইচা, এইবিলাক কাৰ হয়? এই শৰীৰৰ হয়, সেইবিলাকে শৰীৰক সকলো দিয়ে। কিন্তু আমি আত্মা, আত্মা যেতিয়া মই আমি ৰাতিপুৱাই শুই উঠি, সেইবাবে সৰ্বপ্ৰথমে শুই উঠিয়েই অমৃতবেলা ব্ৰহ্মা মুহূৰ্ত শুই উঠিয়েই প্ৰথম যিটো বাক্য আমি ক'ব লাগে সেইটো হৈছে মই আত্মা, মই মন, বুদ্ধি আৰু সংস্কাৰ, মই নিৰাকাৰ পৰম পিতা পৰমাত্মাৰ সন্তান,
আমাৰ যি সাতটা মৌলিক গুণ কি কি, মই শান্ত, মই আনন্দ আৰু সুখ স্বৰূপ, মই দিব্য পৰম পবিত্ৰ স্বৰূপ, মই জ্ঞানী, মই শক্তিশালী আৰু মই পৰম পবিত্ৰ। এইকেইটা যদি আমি ৰাতিপুৱা শুই উঠিয়ে কওঁ, একৈছ দিন আপোনালোকে কওকচোন শুই উঠিয়ে এইকেইটা কথা ক'ব, তাৰমানে ইয়াত কি যাত্ৰা, বাবাৰ সৈতে সকলো সময়তে স্মৃতিৰ যাত্ৰাত থাকিবলৈ হ'লে আমি কিন্তু নিজৰ বাবাই আমাক উত্তৰাধিকাৰী সূত্ৰে যি যি গুণ আৰু আমাক সম্পত্তি দিছে, যিখিনিৰ দ্বাৰাহে আমি বাবাক কিন্তু পহঁচিব পাৰিম, পটককৈ যাব নোৱাৰোঁ। এতিয়া যদি কওঁ এক ছেকেণ্ডত পৰমধাম যাওঁ বোলক, চেষ্টা কৰক এক ছেকেণ্ডত পৰমধাম চেষ্টা কৰক। ছেকেণ্ডত পৰমধাম যাওঁতে মাজতে ক'ৰবাত ৰখিছে নেকি, কিবা চিন্তাই ৰাখি দিছে নেকি, কিবা কথাই ধৰি দিছে নেকি, ক'ৰবাত ট্ৰেফিক লাগিছে নেকি, সেইটো আমি চেক কৰিব লাগিব। দে আমি চেকটো তেনেকৈ কৰিব লাগিব যে চিধা যেতিয়া আমি পৰমধাম যাম, সুষম বচনত ৰখি দিলোঁ নেকি, ৰখি আকৌ নামি আহিলোঁ নেকি, এইবিলাক হৈছে আমাৰ চেকিং, আমাৰ চেকিং যিবিলাক আমাৰ ৱে উপায়, আমি নিজেই নিজক বাবাই সিদিনাখন মৌলিক কি ক'লে, স্বদৰ্শন চক্ৰধাৰী, হয়নে? যে স্বদৰ্শন চক্ৰধাৰী কিয় হ'বলৈ দিছে, যিমানে নিজক দৰ্শন কৰিম সিমানেই আমাৰ ক'ত ক'ত কমি কমজুৰি, ক'ত কোনটো কথা, ক'ত ট্ৰেফিক হৈ আছে আমি গম পাম। এনেই যদি কথা বতৰা পাতি থাকোঁ বা দৈনন্দিন কাম কাজ কৰোঁ আমি গম নাপাম, যদি অলপ সময় আমি ৰখি পেলাই অনুভৱ কৰোঁ, সেইবাবে পৰমধামলৈ যোৱাৰ প্ৰেক্টিচটো খুব কৰিব লাগে। যেতিয়া পৰমধাম গৈ থাকিম, ক'ৰবাত ৰখি দিলোঁ নেকি, কোনখিনিত মোৰ ট্ৰেফিক আহিল, কোনখিনিত মই গৈ ৰৈ দিলোঁ, ক'ৰ পৰা মই উভতি গুচি আহিলোঁ, পৰমধাম যাব নোৱাৰিলোঁ, সেইখিনি চেক কিন্তু সদায় কৰিব। দে ৰাতিপুৱা অমৃত বেলাৰ পাঁচটা মহাসংকল্প সদায় ল'ব, সেইটো হৈছে মই মাষ্টাৰ সৰ্বশক্তিমান, মই মাষ্টাৰ সৰ্বশক্তিমান, মই শান্ত আৰু স্থিৰ, শান্তি মোৰ স্বধৰ্ম, শান্তি মোৰ জনমসিদ্ধ অধিকাৰ, শান্তি মোৰ ব্যক্তিত্ব আৰু শান্তি মোৰ পৰিচয়, মই শান্তিৰ সাগৰ, নিৰাকাৰ পৰমাত্মাৰ সন্তান। শুই উঠিয়েই মই আত্মা, মই মাত্ৰ সৰ্বশক্তিশালী, আমি ঈশ্বৰৰ সন্তান। আমি জানো সাধাৰণ, আমি সাধাৰণ নহয়,